নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ পঞ্চায়ত নিৰ্বাচনত কোন প্ৰাৰ্থীয়ে কিমান টকা ব্যয় কৰিব পাৰিব সেই সম্পৰ্কত। পঞ্চায়ত নিৰ্বাচনৰ কুচকাৱাজ ইতিমধ্যে আৰম্ভ হৈছে, যদিও বা নিৰ্দিষ্ট ডেট ঘোষণা কৰা নাই, কিন্তু ফেব্ৰুৱাৰী মাহত পঞ্চায়ত নিৰ্বাচন হোৱাটো প্ৰায় নিশ্চিত। পঞ্চায়ত নিৰ্বাচনৰ বাবে ইতিমধ্যে ভোটাৰ তালিকাও সম্পূৰ্ণ হৈ উঠিছে। যদি আপোনালোকে ভোটাৰ তালিকাত নাম আহিছে নাই চাব খোজে, তেতিয়াহ'লে আপোনালোকে আপোনালোকৰ পঞ্চায়তত খবৰ কৰিব লাগিব। আৰু যদি আপোনাৰ নাম আহিছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব, নিশ্চয় ভাল লাগিব। আৰু যদি পঞ্চায়ত নিৰ্বাচন আপোনালোকে খেলিব খোজে, তেতিয়াহ'লে আপোনালোকে কিমান টকা খৰচ কৰিব পাৰিব সেই সম্পৰ্কত জানি থওক, যিহেতু প্ৰতিজন প্ৰাৰ্থীয়ে এই ক্ষেত্ৰত গুৰুত্ব দিব লাগিব। মানে নিৰ্ধাৰিত টকাতকৈ যদি আপোনালোকে বেছি টকা খৰচ কৰে, তেতিয়াহ'লে আপোনালোকৰ সমস্যা হ'ব পাৰে। জিলা পৰিষদৰ সদস্য পদৰ বাবে যদি আপুনি খেলিব খুজিছে, তেতিয়াহ'লে সৰ্বাধিক 10 লাখ টকা আপোনালোকে খৰচ কৰিব পাৰিব। আৰু আঞ্চলিক পঞ্চায়ত সদস্য পদৰ প্ৰাৰ্থীয়ে ব্যয় কৰিব পাৰিব সৰ্বাধিক 2.50 লাখ টকা। আৰু গাঁও পঞ্চায়ত সদস্য পদৰ প্ৰাৰ্থীয়ে ব্যয় কৰিব পাৰিব সৰ্বাধিক 25,000 টকা। এইখিনিতে আপোনালোকে এই কথাটো জানি থ'ব, যিহেতু গাঁও পঞ্চায়তৰ এইবাৰ সদস্যসকলে ব্যক্তিগতভাৱে খেলিব লাগিব। কোনো দলৰ প্ৰতীক লৈ গাঁও পঞ্চায়তৰ সদস্যৰ বাবে আপোনালোকে খেলিব নোৱাৰে। ৰাজনৈতিক দলসমূহৰ পৰা সম্পূৰ্ণ মুক্ত হৈ ৱাৰ্ড মেম্বাৰ খেলিব পাৰিব। আৰু এই ৱাৰ্ড মেম্বাৰসকলৰ পৰাই সভাপতি নিৰ্বাচন কৰা হ'ব। মানে এইবাৰ পঞ্চায়ত ইলেকশ্যনৰ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে সভাপতিৰ বাবে কোনো ধৰণৰ ইলেকশ্যন নহয়। সভাপতি নিৰ্বাচন হ'ব নিৰ্বাচিত যিসকল ৱাৰ্ড মেম্বাৰ, সেই ৱাৰ্ড মেম্বাৰসকলৰ মাজৰ পৰা, মানে 10 জনৰ মাজৰ পৰা এজন সভাপতি নিৰ্বাচন কৰাৰ কথা নতুন পঞ্চায়ত আইনত ঘোষণা কৰা আছে। গতিকে আপুনি যদি পঞ্চায়তৰ সভাপতিও হ'ব বিচাৰে, তেতিয়াহ'লেও আপুনি গাঁও পঞ্চায়তৰ সদস্য পদৰ বাবে খেলিব লাগিব। পঞ্চায়ত নিৰ্বাচনৰ এইটো উল্লেখযোগ্য কথা হ'ব। যদি আপোনালোকে পঞ্চায়তৰ সদস্য বা পঞ্চায়তৰ সভাপতি হিচাপে কাম কৰিব বিচাৰে, তেতিয়াহ'লে আপোনালোকে এতিয়াৰ পৰাই পঞ্চায়ত নিৰ্বাচনৰ বাবে সাজু হ'ব লাগিব। যিহেতু কোনো দলৰ অধীনত আপোনালোকে নেখেলে, ব্যক্তিগতভাৱে খেলিব লাগিব। গতিকে ব্যক্তিগতভাৱে আপুনি আপোনাৰ অঞ্চলটোত নিজৰ জনপ্ৰিয়তা বৃদ্ধি কৰিবলৈ চেষ্টা কৰক। আজি ভিডিঅ'টোৰ জৰিয়তে আমি আপোনালোকৰ বাবে এইখিনি কথা আলোচনা কৰিছোঁ। যদি আপোনালোকৰ ভাল লাগিছে কমেণ্ট কৰি জনাব। আজিলৈ ইমানেই, ধন্যবাদ।